আজি পুৱা তেজপুৰৰ দ পৰ্বতীয়া বেজৰ চুবুৰীৰ নিবাসী মনমোহন বৰাৰ ঘৰত এটা হালধীয়া ফুটুকী কাছ ওলায়। কাছটো মনমোহনে দেখা পাই অসম চৰকাৰৰ বঁটাপ্ৰাপ্ত প্ৰাক্তন অবৈতনিক বন্যপ্ৰাণী ৱাৰ্ডেন তথা সৰ্ববান্ধৱ খ্যাত সৌৰভ বৰকটকীক ফোন কৰি খবৰ দিয়ে। বৰকটকীয়ে মনমোহন বৰাক লগত লৈ চিত্ৰলেখা উদ্যানৰ ভিতৰত থকা বৃহৎ আকাৰৰ পুখুৰীটোত কাছটো মুকলি কৰি দিয়ে। লগতে বৰকটকীয়ে মনমোহন বৰাই কৰা তেওঁৰ এই পদক্ষেপক শলাগ লয়। বৰকটকে ৰাইজৰ সহায় সহযোগত চিত্ৰলেখা উদ্যানৰ ভিতৰত থকা বৃহৎ আকাৰৰ পুখুৰীত মুকলি কৰা কাছৰ ভিতৰত আজিৰটো 34 নম্বৰ কাছ। ইয়াৰ পূৰ্বেও 33টাকৈ কাছ মুকলি কৰিছে সৰ্ববান্ধৱ সৌৰভ বৰকটকীয়ে। এই মুখখন একেবাৰে মোক বেয়াকৈ মেলিছিল নহয়, সি যাবখন মোক কব আহিছে। যাওঁ এতিয়া মনোৰঞ্জন, তুমি এনেকে ধৰা, হাতত মুখ খুলি দিবা। অসমীয়াত বৰ দিগদাৰ নামবিলাক বিচাৰা, যা বা যা যা, দেখাটো ধুনীয়া লাগে এইটো, যা ৰবা, পানী অকণ যা, যাব এতিয়া ৰবা, চাই থাকা, যা যা কেনেকুৱা গোটেই পুখুৰীটো দেখাই দিয়া, গোটেই পুখুৰীটো দেখা, চিত্ৰ দেখা, গোটেই পুখুৰীটো ৰাইজক দেখাই দিয়া। ইয়াতকৈ আমাৰ চিত্ৰলেখা উদ্যানৰ দিনে ৰাতিয়ে তেওঁলোকে সদায় চাই থাকে, ইয়াৰ পৰা জীৱ জন্তু ঘৰে পাই থাকে। কাছ পাৰি কওক, 34 ভালেখিনি কাছ দিছে আমাৰ ইয়াততো, এটামান মানুহে কাছহে চাব আহিব, এখন কাছ চাব লাগিব, কাছ চাব লাগিব, কাছ চাব লাগিব। আৰু একচুৱেলি কি আছে, মই সকলোকে মই অনুৰোধ কৰোঁ, আজি মনোৰঞ্জনে যেনেকৈ কাছ পাইছে ৰাস্তাত বা ক'ৰবাত পাইছে, এই নিপুত জীৱটো খাই কি পাবা, আহি পাব আপুনি তৃপ্তি পাব। সৰু এটা কাছ তাৰোতো বাচি থকাৰ অধিকাৰ আছে। আমি কিছুমান বস্তু যিবিলাক বস্তু আজি নাই কেনে, কাছতো নাই কেনে, আজি বন্যপ্ৰাণী আইনৰ Schedule 1 দি দিলে, বন্যপ্ৰাণী আইনৰ কিন্তু Schedule 1, যদি কোনোবাই কাছ মাৰে বা কোনোবা কাছ খাই কোনোবা কাছ ধৰে, যদি বন বিভাগক খবৰ নিদিয়ে বা আৰক্ষীক খবৰ নিদিয়ে, তেওঁ যদি মনে মনে ঘৰত আনি থয়, তেওঁ কিন্তু অপৰাধী হ'ব। সেই গতিকে মই সকলোকে অনুৰোধ কৰিছোঁ, আপোনালোকে তেনেকুৱা ভুল নকৰিব। যেতিয়াই কাছ পাব হয় বন বিভাগক চমজাই দিব, নহয় আৰক্ষী হাতত চমজাই দিব। আৰু তেজপুৰবাসীৰ কাৰণে মই এটা অনুৰোধ, আপোনালোকে য'তেই কাছ পাওক চিত্ৰলেখা উদ্যানত আনি এৰক। ৰিচেণ্টলি আমি এতিয়া 34টা এৰিলোঁ, মই অকলে 34টা দিয়া হৈছে ইয়াত, মই বুলি নহয়, 34জন শুভাকাংক্ষী, 34জন প্ৰকৃতিপ্ৰেমী, তাৰে এজন এ মনোৰঞ্জন আজি তেওঁৰ নামো আজি তাত সোমাই গ'ল, 34ত এ মনোৰঞ্জনো এজন। এতিয়া মই সেইকাৰণে সকলোকে মই এটাই অনুৰোধ, আপোনালোকে যাতে এই নিবুজ জীৱটোক বচাওক, আৰু তেজপুৰবাসী যদি পায় ইয়ালৈ আনি ইয়াতে এৰক, আৰু জামগুৰি চতিয়া মানুহে যদি পায় নাগ শংকৰত দিয়ক, তেনেকুৱা ধৰণৰ কিছুমান জেগা আছে, শিৱসাগৰ শিৱদৌলত দিয়ক, শিৱসাগৰ জয়সাগৰত দিয়কগৈ, তেনেকৈ কিছুমান জেগা আছে, এই জেগাবিলাকত দিয়ক, কাৰণ সিহঁতৰ বাচি থকা অধিকাৰ আছে। আমি মুখৰ জিভাৰ তৃপ্তি ল'বৰ কাৰণে তাক নিবুজ জীৱটো আমি হত্যা কৰিব নাপায়, বচাব লাগে। মই এবাৰ আৰু আগতে এবাৰ পাইছোঁগৈ, নদীত এৰিছিলোঁগৈ, তাৰপিছত এবাৰ মই সৌৰভদাক ক'লোঁ যে দাদা, সৌৰভদাক কওঁতে কৈছে যে নদীত এৰিলে এইটো আকৌ জালৰ মানুহে পাব, আকৌ খাব। আমাৰ মানে পিছ চাইডে পথাৰ আছে, ত' পথাৰৰ পৰা আহি যায় আপোনাৰ। তাৰপিছত মই আজি পোৱাৰ লগে লগে ৰাতিপুৱা আপোনাৰ সৌৰভদাক ফোন কৰিছোঁ। কাছৰ এখন চোৰাং বজাৰ চলি আছে, মই বহুত খবৰ পাওঁ আৰু বহুতখিনি কেতিয়াবা কেতিয়াবা মানুহ বিচাৰি থাকোঁ, পোৱা নাই। আৰু তেনেকুৱা যদি ব্যক্তি আপোনালোকৰ হাতত খবৰ পায় মোক জনাব, খবৰ মই লুকুৱাই ৰাখিম, খবৰ মই কেতিয়াও প্ৰকাশ নকৰোঁ কোনে মোক খবৰ দিছে। খালি সেই ব্যক্তিজন, যিজন ব্যক্তি এনেকৈ কাছ মাৰে বুলি বা কাছ ব্যৱসায় কৰি আছে, তেনেকুৱা ব্যক্তিক আপোনালোকে মোক খবৰ দিয়ক, আৰু মই তাৰ বাবে আইনগত ব্যৱস্থা যি ল'ব লাগে মই সেইখিনি সকলো ল'বলৈ আগবাঢ়িম। ধন্যবাদ। নিউজ ডেস্ক, এনিটাইম 24।